শিবসাগৰত প্ৰচাৰ অভিযান, শিবসাগৰত গণসমাৱেশ আৰু শিবসাগৰৰ পৰা হুংকাৰ অখিল গগৈয়ে দিছে। কিয় হুংকাৰ দিছে? যে 2026 চনত 20খন আসন ৰাইজৰ দলে পাব আৰু ৰাইজৰ দলক বাদ দি কোনেও 2026ত চৰকাৰ কৰিব নোৱাৰে। অখিল গগৈ হুংকাৰ দিছে, বিপুল ভোটত জয়ী কৰিম, আমি ৰাইজৰ দলৰ নেতাসকলে, কৰ্মীসকলে, শুভাকাংক্ষীসকলে 26ৰ নিৰ্বাচনৰ কাৰণে মন প্ৰাণ খুলি ৰাইজৰ দলৰ কামৰ কাৰণে কাম কৰিম। আমি আপোনালোকক দৃশ্য দেখুৱাইছোঁ। এই মুহূৰ্তত অখিল গগৈয়ে হুংকাৰ দিছে, গণসমাৱেশ আয়োজন হৈছিল আৰু এই গণসমাৱেশৰ পৰা অখিল গগৈয়ে হুংকাৰ প্ৰদান কৰিছে। আমি উল্লেখ কৰিব বিচাৰিছোঁ যে হাজাৰ হাজাৰ লোকৰ উপস্থিতিত আজি শিৱসাগৰত 500ত লোকে ৰাইজৰ দলত যোগদান কৰিলে। শিৱসাগৰত আজি সংকল্প লৈছে 26ত কোনেও অসমত চৰকাৰ কৰিব নোৱাৰে ৰাইজৰ দলৰ সহযোগ নোহোৱাকৈ, এয়াও স্পষ্ট কৰি দিলে। আজিৰ তাৰিখত শিৱসাগৰত কেনেদৰে হাজাৰ হাজাৰ লোক একত্ৰিত হ'ল আৰু সকলো লোকে কেনেদৰে আজি হুংকাৰ প্ৰদান কৰিলে, কেনেদৰে আজি সংকল্প গ্ৰহণ কৰিলে অখিল গগৈৰ উপস্থিতিত, আৰু অখিল গগৈয়ে কেনেদৰে হুংকাৰ দিলে শিৱসাগৰত। এগৰাকী এগৰাকী মহিলাই, এজন এজন পুৰুষে 30,000 টকা কমেও দৰমহা পাব, আৰু 30,000 টকা যেতিয়া দুটা ঘৰত দৰমহা থাকিব, তেতিয়াহ'লে হিমন্ত বিশ্ব শৰ্মাক আমি এনেকে তিলিকি মাৰি ওলাই ল'ব পাৰিম। হিমন্ত যে 1250 টকা দি আমাক যে নাকত ধৰি চাকত ঘূৰাব খোজে, এই বোলে হিমন্তৰ মিটিঙলৈ যাব লাগিব, পিছুটৰ মিটিঙলৈ যাব লাগিব, জনসমূহৰ মিটিঙলৈ যাব লাগিব। আজিকালি এটা চাল্ফা আহিছে যে কি নাম, ইয়াৰ আমাৰ ইয়াতে ঘূৰি ফুৰিছে কি নাম, কুশল গোহাঁই মিটিঙলৈ যাব লাগিব, সুশান্ত গোহাঁই মিটিঙলৈ যাব লাগিব। আমাৰ সকলো অসমীয়া মানুহক নাকত ধৰি চাপত ঘূৰাই আছেনে না? সেই অন্যায় সহ্য কৰা নহব, কাকো এই অৰুণোদয় নহ'লে কাটি দিম বুলি কাকো ব্লেইম কৰিব নোৱাৰিব। আজি আমাৰ শিৱসাগৰ জিলাৰ পৰা 500তকৈ অধিক যুৱক যুৱতী আৰু ৰাইজে ৰাইজৰ দলত যোগদান কৰিছে। সেই যোগদান সমাৰোহত আমি এটা গণসমাৱেশ অনুষ্ঠিত কৰিছোঁ আৰু সেই গণসমাৱেশতে আজি শিৱসাগৰ জিলা সমিতি আৰু শিৱসাগৰ সমষ্টি সমিতিয়ে সিদ্ধান্ত লৈছে ৰাইজৰ দলৰ, যে 2026 চনত ৰাইজৰ দলৰ প্ৰাৰ্থীজনক শিৱসাগৰত বিপুল ভোটত জয়ী কৰিবৰ কাৰণে ৰাইজৰ দলৰ কৰ্মীসকলে আজিৰ দিনটোৰ পৰা নিজৰ অভিযান আৰম্ভ কৰিব। সন্মিলিতভাৱে, ঐক্যবদ্ধভাৱে ৰাইজৰ দলৰ কৰ্মী আৰু শুভাকাংক্ষী আৰু নেতাসকলে কোনো লবি ৰাজনীতি নকৰাকৈ, কোনো 2 নম্বৰী ৰাজনীতি নকৰাকৈ, বিজেপি আৰু কংগ্ৰেছৰ পৰা আঁতৰত থাকে, সম্পূৰ্ণৰূপে AJPৰ পৰা আঁতৰত থাকে, সম্পূৰ্ণৰূপে 2026 চনত আমাৰ শিৱসাগৰ সমষ্টিৰ বিধায়কজনক জিকাবৰ কাৰণে, বিধায়কৰ প্ৰাৰ্থীজনক জিকাবৰ কাৰণে কাম কৰিব। দ্বিতীয়তে, আজিৰ সভাই প্ৰস্তাৱ গ্ৰহণ কৰিছে যে ৰাইজৰ দলৰ সভাপতি অখিল গগৈ গোটেই অসম ঘূৰিবৰ কাৰণে শিৱসাগৰ সমষ্টিৰটোৰ পৰা যথেষ্ট পৰিমাণে মুক্ত কৰি দিব, যাতে মই গোটেই অসম ঘূৰি লৈ যাতে অসমৰ সকলো ঠাইৰ পৰা অন্ততঃ পক্ষে 20খন আসনত ৰাইজৰ দলৰ প্ৰাৰ্থীবিলাকক জিকাই আনিব পাৰোঁ। 2026 চনত যাতে ৰাইজৰ দলৰ সমৰ্থনতহে কাৰোবাৰ চৰকাৰ হ'ব পাৰে, তাৰ কাৰণে সকলো প্ৰচেষ্টা কৰিবৰ কাৰণে ৰাইজৰ দলে আজি ইয়াৰ গণসমাৱেশত আজি প্ৰস্তাৱ গ্ৰহণ কৰিছে। আমি যদি 2026 চনত আমাৰ সহযোগত চৰকাৰ গঠন কৰাব পাৰোঁ আৰু 2031 চনত যদি আমি নিজাববীয়াকে চৰকাৰ গঠন কৰিব পাৰোঁ, আমি 5টা কাম কৰিম। 1 নম্বৰ, অসমৰ সকলো পথাৰতে পানী যোগানৰ ব্যৱস্থা কৰি, সকলো পথাৰতে বছৰৰ সকলো সময়তে খেতি কৰি অসমীয়া জাতিক আমি পেচাদাৰী জাতিত পৰিণত কৰি পেলাম, 1 নম্বৰ। 2 নম্বৰ, খেতিয়কৰ উৎপাদিত প্ৰত্যেকটো বস্তুৰ আচল দাম দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিম, 2 নম্বৰ। 3 নম্বৰ, অসমৰ স্থানীয় মানুহৰ কাৰণে অসমৰ সকলো হোলচেলৰ ব্যৱসায় আৰু ৰিটেইল চেলৰ ব্যৱসায়টো স্থানীয় মানুহৰ কাৰণে আমি আজৰি আনিম, আৰু 4 নম্বৰ, আমি অসমৰ প্ৰতিখন গাঁৱতে ইণ্ডাষ্ট্ৰী বা সৰু সৰু ক্ষুদ্ৰ উদ্যোগ স্থাপন কৰি আমি অসমখনক নিবনুৱামুক্ত কৰি দিম,
প্ৰত্যেকজন অসমৰ মানুহকে ধনী কৰি পেলাম। আৰু পঞ্চম কথা, আমি অসমক ভাৰতৰ শ্ৰেষ্ঠ পৰ্যটন ৰাজ্যৰূপে গঢ়ি তুলিম। এই পাঁচটা সংকল্প, এই পাঁচটা প্ৰস্তাৱ আজি আমি গ্ৰহণ কৰিছোঁ আৰু আমাৰ যোগদান কাৰ্যসূচী, আমাৰ গণসমাৱেশ অতি সফলভাৱে আজি সমাপ্ত কৰিছোঁ। 2026লৈ ঐক্যবদ্ধভাৱে থাকিব খোজোঁ, কিন্তু বিজেপিক হৰুৱাবৰ কাৰণে কংগ্ৰেছৰ বিশ্বাসঘাতকতাৰ ৰাজনীতি, প্ৰতাৰণাৰ ৰাজনীতি এৰিব লাগিব। কংগ্ৰেছ বিশ্বাসঘাতক, কংগ্ৰেছ প্ৰতাৰক, কংগ্ৰেছে আমাক ঠগি আহিছে। 21 চনত আমাক মিছা কথা কৈ ঠগিলে, আমি একেলগতে খেলিবলৈ লৈছোঁ, তাৰপিছত আমাৰ ছিট বটৰ ভিতৰত ভাগ বিতৰণ হৈ যোৱাৰ পাছতো আমাক ঠগি দিলে। 2024চনত তেওঁলোকক আমি আসন এৰি দিলোঁ। আমি বিপুল ভোটত গৌৰৱ গগৈক জিকালোঁ, ধুবুৰীত জিকালোঁ ৰকিবুল হুছেইনক, আমি নগাঁৱত জিকালোঁ প্ৰদ্যুৎ বৰদলৈ, আমি কৰিমগঞ্জতো জিকাবলৈ চেষ্টা কৰিছিলোঁ, কিন্তু কংগ্ৰেছে আমাক উপনিৰ্বাচনত ঠগন দি দিলে। সেইকাৰণে কংগ্ৰেছৰ এই ঠগন ৰাজনীতি যদি এৰি দিয়ে আৰু যদি 2 নম্বৰী ৰাজনীতি নকৰে আৰু বিৰোধী পক্ষক যদি সন্মান কৰে, নিশ্চয় আমি সন্মিলিতভাৱে বিজেপি আৰু AIDFক আৰু অসম গণ পৰিষদক আমি ব্ৰহ্মপুত্ৰত দলিয়াই পেলাই বাংলাদেশলৈ পঠিয়াই দিম। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।